নমস্কাৰ বন্ধুসকল, আজি মই গুৱাহাটীলৈ যাম বুলি ভাবিছো বাইক লৈ। তাকে মোৰ এই যাত্ৰাত আপোনালোককো সমভাগী কৰি লবলৈ খুজিছো। আহকচোন তেনেহলে যাত্ৰাটো আৰম্ভ কৰো। 5:45 মই ঘৰৰ পৰা যাত্ৰা আৰম্ভ কৰিছো। সূৰ্যৰ প্ৰভাতী কিৰণে এটি মায়াময় পৰিৱেশৰ সৃষ্টি কৰিছে। কি সুন্দৰ পৰিৱেশ চাওক! যোৰহাট বালিগাঁৱৰ বন্ধু বিজয় কৃষ্ণ বৰাক ঘৰৰ পৰা উঠাই লৈ এয়া যাত্ৰা আৰম্ভ কৰি দিলো। সমন্বয় ক্ষেত্ৰ কাজিৰঙা ইউনিভাৰ্চিটি পাৰ হৈ এয়া দেৰগাঁও পাইছোহি। দেৰগাঁৱৰ পৰা আমি এয়া বোকাঘাট পালোহি। বোকাঘাটত আমি অকণমান চাহ খাবলৈ ৰ'লোঁ আৰু ইয়াত বালাজী হোটেলত সোমালোঁ। বালাজী হোটেল বহুত আগৰ পৰাই ফেমাছ। ইয়াত আগতে কলপাতৰ লুচি ভাজি দিছিলে, কিন্তু আজিকালি সলনি হ'ল। লালচাহ কাপ খাই খুব ভাল লাগিলে। পুনৰ যাত্ৰা আৰম্ভ কৰিলে। পখিলা মূৰত পৰিলে যেতিয়া বিয়া সোনকালে হ'ব বুলি আশা কৰিছো আৰু। অকণমান দেৰি ৰৈছিলোঁ, বিজয়কৃষ্ণৰ মূৰত পখিলা এটা বহুত দেৰি পৰি ৰ'লহি। এতিয়া বাইক চলালেও উৰি নোযোৱা হ'ল। বহুত বতাহ লাগিছে, ইমান স্পীডত গৈছে যদিও উৰি যোৱা নাই। চাওক এইবাৰ গ'ল। এয়া চাহ বাগানৰ পাত তুলি আছে, অতি সুন্দৰ দৃশ্য। কহৰা পালোহি আৰু এয়া কাজিৰঙাত এটি গড় চৰি থকা দেখিলোঁ। অকণমান দূৰ গৈ এয়া দুজনা হাতীক আকৌ লগ পালোঁ। কি গহীনত খোজকাঢ়ি গৈ আছে চাওকচোন, বহুত গহীন গম্ভীৰ শান্তশিষ্ট জন্তু। কিন্তু দুয়োটাৰ হাতীৰ বাবে 50-50 টকাকৈ ক্ষুদ্ৰকৈ হ'লেও কিবা এটা আগবঢ়ালোঁ। মনটো খুব ভাল লাগিল। দুয়োজনৰ পৰা বিদায় লৈ পুনৰ আমি আগবাঢ়িলোঁ আৰু এয়া হালধিবাৰী বুঢ়ীমাই মন্দিৰ আৰু এয়া বুঢ়া পাহাৰৰ অকোৱা পকোৱা ৰাস্তাৰে আমি বাইকেৰে একদম ধুনীয়াকৈ আগবাঢ়িলোঁ। বহুত ভাল লাগিল। বহুত ধুনীয়া শান্তি পৰিৱেশ, ঠাণ্ডা জেগা। খালি এক্সিডেণ্ট হোৱাৰ ভয় বহুত থাকে ইয়াত। গাড়ী কিছুমানে বহুত স্পীডত চলায়, যদি ভালদৰে নচলায় ইয়াত কিন্তু এক্সিডেণ্ট হোৱাৰ সম্ভাৱনা বহুত থাকে। সেইবাবে শ্লো ড্ৰাইভ, লং লাইফ। আৰু এয়া জখলা বন্ধা পালোহি। জখলা বন্ধা পাই কিবা এটা খাই লওঁ বুলি ক'লোঁ। অকৰা মানুহ এজনে আমাৰ পৰা কিবা এটা খাবলৈ বিচাৰিলে। তেওঁ ৰুচি ভাজি আৰু কল দুটা দিলোঁ, খুব ভাল পালে। চাহ খাই পুনৰ যাত্ৰা আমি আৰম্ভ কৰিলোঁ আৰু আমি এয়া নগাঁও এই চকৰিটোৰ ওচৰ পালোহি। নগাঁৱৰ পৰা গুৱাহাটীলৈ যিটো 4-lane ৰাস্তা বনালে, বহুত ধুনীয়াকৈ বনালে। কিন্তু বাইক নিজে নিজেকৈ 70-80 উঠি যায়, গমেই নাপায়। আৰু এইটো টোল গেট পাইছোহি। বাইকৰ পইচা লোৱা নাই, কিন্তু চাৰিচকীয়া প্ৰতিখন গাড়ীৰে পইচা লৈছে। বাংগালী, আমিও বাংগালী। ঘৰ কথা হে তোমাৰ ঘৰ এইখানে? ঘরে কোন কোন আছে? কোন কোন আছে? কাকু, দুইটা কাকু, একটা বিয়া করছে না, আর একটা বিয়া করছে। ঘরে ঠাম্মা আছে, বাবা আছে, আর মা আছে, আমি আছি। তুই কেখানে বিয়া করবি? কি লাগি? মায়া দেখছি নি? মায়া দেখছি না, পছন্দ হয়েছে না। কি লাগে? কি লাগে? তোর স্কুলে পড়ে নি? না, বল কাকু রঙদার। পানী কিনিবলৈ সোমাই সৰু ল'ৰাকেইটাক লগ পাই অকণমান ধেমালি কৰিলোঁ। এয়া জাগীৰোড পালোহি। জাগীৰোড পাই এয়া অকণমান গৈ পুনৰ এটা টোল গেট। টোল গেটত একেই, চাৰিচকীয়াৰ পৰা পইচা লৈছে, কিন্তু দুচকীয়াৰ পৰা পইচা নাই লোৱা। আমি বাচি গ'লোঁ আৰু এয়া আমি গুৱাহাটী পোৱাৰ আগত যোৰাবাদ পালোহি।
যোৰাবাটৰ অকোৱা পকোৱা ৰাস্তা, বাইক চলাই কিন্তু কিছু ভাল লাগে দেই। আৰু এয়া খানাপাৰা পালোহি, এয়া বেলতলা চাৰিআলি। আজি ভাবিলো গুৱাহাটী ইউনিভাৰ্চিটিখন ভিতৰে ভিতৰে চাই যাওঁ কেনেকুৱানো। গুৱাহাটী বিশ্ববিদ্যালয় জালুকবাৰীত অৱস্থিত। গুৱাহাটী বিশ্ববিদ্যালয় 1948 চনত প্ৰতিষ্ঠা কৰা হয়। গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য আছিল কৃষ্ণকান্ত সন্দিকৈ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি প্ৰেক্ষাগৃহ আছে সেয়া 1800খন আসনযুক্ত, আৰু সেই প্ৰেক্ষাগৃহটোৰ নাম হৈছে বীৰিঞ্চি কুমাৰ বৰুৱা। অসমৰ বৃহৎ প্ৰেক্ষাগৃহসমূহৰ ভিতৰত এই প্ৰেক্ষাগৃহ অন্যতম। গুৱাহাটী বিশ্ববিদ্যালয়ত মুঠ 12 ছাত্ৰাবাস আছে আৰু মুঠ 9 ছাত্ৰীনিবাস আছে। বিশ্ববিদ্যালয়ৰ গ্ৰন্থাগাৰটোৰ নামাকৰণ কৃষ্ণকান্ত সন্দিকৈ নামেৰে আছে। বিশ্ববিদ্যালয় বহুত বৃহৎ এলেকা ধৰি আছে, এদিনত খোজকাঢ়ি শেষ কৰিব নোৱাৰিম চাগে। আৰু এয়া দীপৰ বিল। আৰু এনেদৰে আহি আহি আমি লগৰ ল'ৰাজনৰ ডিলাৰ পালোহি। এতিয়া আবেলি 4:00-6:00 হ'লগৈ। লগৰজনে আমাক গাড়ীৰে লৈ আনি তেওঁৰ ঘৰ পোৱালেহি। এতিয়া মই আহি পালোহি গুৱাহাটীৰ পলাশবাৰীত। বন্ধু এজনৰ ঘৰত আছোহি। ভাগৰ লাগিছে অকণমান, এতিয়া ৰেষ্ট লওঁ। এটা নতুন ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। বাই।